Welcome to Agri Prep Guide. আজি এইটো ভিডিঅ'ত আমি ফিজিক্সৰ ক্লাছ 12 পাৰ্টৰ 100টা কুৱেশ্যন লৈ আহিছোঁ। বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন। কাইলৈ BSc নাৰ্ছিং এক্সাম আছে, তো তোমালোকে এটলিষ্ট টাইম ওলাই অলপ আধা ঘণ্টা ৰিভাইজ কৰি যাবা। এইখিনি বহুত কমন পৰিব ইয়াৰ পৰা। আৰু মেইনলি থিয়ৰী টাইপ কুৱেশ্যন পোৱা নাযায়, তো মই কালেক্ট কৰিছোঁ আৰু এনেকুৱা টাইপ কুৱেশ্যন আহে ইউ ছেট কোৱা। বহুত ইম্পৰ্টেণ্ট ছেশ্যন হ'ব যাই আছে। অলপ টাইম লাগিব বাৰু, আধা ঘণ্টামান মোৰ লগে লগে প্ৰেক্টিছ কৰি যাবা। মই ছাজেষ্ট কৰিম পানীৰ বটল এটা লৈ লোৱা আৰু লাগিলে, বাট ভালকৈ পঢ়াই। কুৱেশ্যনখিনি ইম্পৰ্টেণ্ট হয়। কুৰ্চি গাই পেটি বান্ধ লো, উপায় নাই। ঠিক আছে, মই ভিডিঅ'টো লেন্দি অলপ হ'ব বাৰু, কিন্তু মই তোমালোকে চিল হৈ থাকা, মই চিল হৈ নৰ্মেলি পঢ়াই থাকিম কেজুৱেলি। নাম্বাৰ 1 চ অপশ্যন এনচিআৰটি টাইপৰ কুৱেশ্যন হয়, একেবাৰে এনেকুৱা টাইপ কুৱেশ্যনে আহে। PIQ ইয়াতে আছে, মেক্সিমাম PIQ ইনক্লুড আছে ইয়াতে। নাম্বাৰ 1 কুলম ইকুৱেল ডেছ ইলেক্ট্ৰষ্টেটিক ইউনিট। অপশ্যন এ। মই এনচাৰখিনি ৰাপ কৰি দি যাম, যাৰ প্ৰেক্টিছ কৰিব ইচ্ছা পজ কৰি ল'বা। নাম্বাৰ 2 গ'ল্ড লিভ ইলেক্ট্ৰস্কোপ এক্সপেৰিমেণ্ট আছে এনচিআৰটি, তাৰে পৰা কুৱেশ্যন আহিব পাৰে, পঢ়ি চাবা কুৱেশ্যনটো। এতিয়া মই ইয়াতে ডায়েগ্ৰাম বেষ্ট কুৱেশ্যনো এড কৰিছোঁ। ডায়েগ্ৰাম বেষ্ট আছে, তো তোমালোকে ইম্পৰ্টেণ্ট হয় এইখিনি। ৰেজিষ্টেঞ্চ ওলাব আহে, সেইবোৰ কেনেকুৱা টাইপ কুৱেশ্যন আহে আইডিয়া এটা পাবা। Number 3, if the force acting on a point charge kept on the axis of an electric dipole is F, what will be the amount of force at the distance of the point? Explanation দিয়া আছে, কৰি ল'বা। প্ৰেক্টিছ কৰিব পাৰিবা যোনে পঢ়িছা। একেবাৰে যোনে একোৱে নাজানা দেন তোমালোকে পাৰিবা আৰু এইখিনি চাবা। এক্সপ্লেনেশ্যন দিয়া আছে, সেইখিনি এনচাৰটো হ'ব বি, চাই ল'বা। মই বাৰু নোৱাৰোঁ ইমান ফিজিক্স, সঁচা কথা যিটো। নাম্বাৰ 4, নাম্বাৰ অফ ইলেক্ট্ৰনছ ইন 1 কুলম চাৰ্জ। ইজি কুৱেশ্যন হয়, এইবোৰে আহে ডাইৰেক্ট কুৱেশ্যন আহিব। কাৰেণ্ট Number 5, current carrier in a conductor is number A, electron. Which group among the following insulator? So insulator ki answer is silver, copper, gold. Number B, paper, glass, cotton. The number C, human body. So ki hobo ko answer ko? Number B, paper, glass, cotton. Option khini sai loba. Kiba answer mistake hole janai diba baru comment ot. Hobo pare mistake. Man is mortal. Manu manei moron hil nohoy, mistake hobo pare. ঠিক আছে, এনেই চিম্পল ডাইলগ মাৰিছোঁ। 7 নম্বৰ, দ্য বেণ্ড গেপ বিটুইন দ্য বেলেঞ্চ বেণ্ড এণ্ড দ্য কণ্ডাকশ্যন বেণ্ড ইজ দ্য মেজাৰ অফ। এনচাৰ কি হ'ব? দ্য কণ্ডাক্টিভিটি অফ দ্য মেটেৰিয়েল, ৰেজিষ্টিভিটি অফ দ্য মেটেৰিয়েল, চাৰ্জ ডেঞ্চিটি, ইজ অফ আয়নাইজেশ্যন। অফক'ৰ্ছ এনচাৰ এ, দ্য কণ্ডাক্টিভিটি অফ দ্য মেটেৰিয়েল। নাম্বাৰ চ' দ্য ৰাবাৰ ইউজড ইন দ্য হুইলছ অফ এন এৰ'প্লেন ইজ নাম্বাৰ বি, স্লাইটলি কণ্ডাক্টিং। গোটেইখিনি চেপ্টাৰ টাচ কৰিব ইয়াতে ফিজিক্সৰ ইম্পৰ্টেণ্টখিনি। ৱেভ অপটিক্স আছে, ৱেভ অপটিক্সৰ কুৱেশ্যনো YDSCৰ পৰা ইম্পৰ্টেণ্ট কুৱেশ্যন আছে, লাষ্টত চাই যাবা। তেনেকুৱা কুৱেশ্যনে আহিব ৱেভ অপটিক্সত। 9 number, what is the net electrostatic field in the interior of a conductor? Answer C, 0. Of course 0 hobo jana hai sobe. 10 number, what is the electric field in the cavity of a hollow charged conductor? Positive, negative, enekwa type question ahibo kintu hollow. The gravitation kwa hetu partor, then it current electricity, variation wala question bur ahe je etu ki formula aro maximum direct formula ahe bujisa. Saba moi question apni so question yate ase sabo pariba. Amar PIQ khine to enekwa type question dia ase. Sorry. 10 number, C number answer. Korom lagi gese kintu. 11 number, how is the electric field at the surface of a charged conductor related to the surface charge density? Number A is proportional to each other. Number B is indirectly proportional. Number C is independent. Number C, D exponential. Answer A hobo proportional to each other. Enekwa question paba V equal to IR, V directly proportional to current, resist, enekwa type ahe. How is the potential within and on the surface of a conductor? Question to bhalke pohi saba jone buji na pae doubt hoibo para. Answer D, what is the total work done on moving on a test on an equipotential surface? Answer D, 0. Of course 0. What type of surface is the surface of a conductor? Ki hobo equipotential? Answer equipotential. Number 15, what is the ratio of the polarization of epsilon naught times to the electric field? Question ki hobo? Electric susceptibility. Answer mistake hobo pare janai diba baru. Nohoy mistake, kyo mistake hobo? 16 number, what is the dimension of a dipole moment? बार कोई यूनिट एंड डायमेंशन बहुत इंपॉर्टेंट। आंसर है LI सबा। इफ द इलेक्ट्रिक field intensity at a certain distance from a dipole on axis E1 and the same distance but on perpendicular bisector of the D2, এটো PI কো আগত আহিছিল, আমাৰ টাইমত আহিছিল। 17 নম্বৰ आंसर কি হ'ব কোৱা, আপ কৰিম না নাই? নাম্বাৰ বি, E1 equal to E2, E1 equal to E2। সো এক্সপ্লেনেশ্যন দি আছে, পঢ়ি ল'বা নিজে। ইফ দ্য ডাইপল মোমেণ্ট, বহুত লম্বা এক্সপ্লেনেশ্যন, টাইম গুচি যাব। 18 number, dipole moment depends on PIQ হয়, বহুত ইম্পৰ্টেণ্ট। এনচাৰ বি, চাৰ্জ এণ্ড লেন্থ অফ এ ডাইপল। The electric field at a point on the perpendicular bisector of a dipole is directed by opposite to the dipole moment. Then 20 number, the 2 point charges, value there is charger,
এইটো কুৱেশ্যন আহে কি আছিল ইকুৱেটৰিয়েল আৰু এক্সেল প্লেনৰ যে ফৰ্মুলা আছে সেইটো লগাই কিনে এইটো ইয়াতে আছে 1/4πε0 এক্সপ্ৰেশ্যন দি আছে কৰি ল'ব এনচাৰ বি ওলাব 21 number an electric dipole is placed inside a cube what will be the nature of electric flux from the cube surface answer C no flux at all pdf বাৰু পাই যাবা হোৱাটছএপত কিন্তু তোমালোকে ফাৰ্ষ্ট এইখিনি পঢ়ি ল'লে মোৰ লগে লগে কিছুমানৰ পঢ়াৰ ধৈৰ্য নাথাকে প্ৰেক্টিছ কৰিবৰ কাৰণে নহয় এইটো কুৱেশ্যন নৰ্মেলি নহ'লে এনচাৰ মই নিদিলোঁ হয় এতিয়া ৰিপিট ৰিভিজন টাইপ যাতে মাৰ্ক কিছুমান আহি যায় ডাইৰেক্টলি কুৱেশ্যন চাই থাকে না কিছুমান ৰাট্টা মানে ময়ো মাৰিছিলোঁ কিছুমান কুৱেশ্যন তেনেকুৱা থাকে হোৱাট টৰ্ক এক্স 150 turn coil of 200 centimeter area carrying a current of 20 ampere held with an axis at right angle to uniform magnetic কিমান হ'ব টৰ্ক চ' এইটোৱে এনক বি এ চাইন থিটা ফৰ্মুলা লগাবা আৰামছে পাৰিবা ইজি হয় একেবাৰে চিম্পল ফৰ্মুলা আহে এনচাৰ কি হ'ব কোৱা 4C নম্বৰ অপশ্যন দেন 23 নম্বৰ কিছুমানৰ যদি মোৰ চাউণ্ড ভইচ বেয়া লাগে ইৰিটেট লাগে মিউট কৰি দি কিনে জাষ্ট কুৱেশ্যনখিনি চাই যাবা আৰু ছাজেষ্ট কৰিম কিয় বেয়া লাগিব না থাকিব পাৰি কিছুমানৰ আৱাজ 23 নম্বৰ গিভ দ্য এছ আই ইউনিট অফ মেগনেটিক পল ষ্টেণ্ড কি হ'ব এছ আই ইউনিট কোৱাচোন এনচাৰ কোৱা এনচাৰ কমেণ্ট 23 নম্বৰ মোৰ কমেণ্টছত লাগে যোনে যোনে ভিডিঅ' চাই আছে এইটো ঠিক আছে মই এইটো ৰাভ নকৰোঁ 23 নম্বৰ এনচাৰ কমেণ্টত লাগে মই চাম কিমানজনে ভিডিঅ' ফুল্লি চাইছে 23 লৈকে 24 নম্বৰ আইডেণ্টিফাই দ্য এক্সপ্ৰেশ্যন ফৰ দ্য মেগনেটিক ফিল্ড অন দ্য এক্সিছ অফ এ চাৰ্কুলাৰ লুপ ঠিক আছে মোৰ অচিটি আছে অলপ নহ'লে এনচাৰ ৰাফ কৰি দিওঁ ভাল নালাগে নহ'লে চাইছা পেনো লাইক ৰাফ হোৱা নাই এক মিনিট ছেকেণ্ড বি নম্বৰ এনচাৰ এতিয়া 24 নম্বৰ চাবা ডাইগ্ৰামেটিক বেছ কুৱেশ্যন আছিল মই পেষ্ট কৰিছোঁ আইডেণ্টিফাই দ্য এক্সপ্ৰেশ্যন ফৰ দ্য চৰি ডাইগ্ৰামেটিক নহয় ফৰ্মুলা আছিল টাইপটো নহয় মেগনেটিক ফিল্ডৰ ডাইৰেক্ট ফৰ্মুলা এনেকুৱা টাইপ আহিব কম্পিউটাৰত আৰু কি ইজিকৈ দি দিব তো তোমালোকে চাই যাবা এবাৰ এতিয়া মই বাৰ বাৰ ছাজেষ্ট কৰি আছোঁ আৰু আকৌ কৈ আছোঁ গোটেইখিনি ফৰ্মুলা ৰাট্টাফিকেশ্যন নালাগে নহ'লে চিম্পলখিনিয়ে নোৱাৰিবা এনচাৰ চি হ'ব এইটো ইম্পৰ্টেণ্টখিনি চাই যাবা গিভ দ্য এছ আই ইউনিট অফ মেগনেটিক পাৰ্মিবিলিটি অফ ফ্ৰী স্পেচ এনচাৰ চি চাবা এইখিনি এছ আই ইউনিটৰ কুৱেশ্যন কিন্তু আহিব 26 নম্বৰ হুইচ অফ দ্য ফ্ল'য়িং ইজ নট এ পইণ্ট অফ এ চিমিলাৰিটি বিটুইন বায়ট চেবাৰ্ট ল' এণ্ড কলমছ এনচাৰ চি এতিয়া ইয়াৰ পৰা ডাইৰেক্ট কুৱেশ্যন যদি কমনো নপৰে ইনডাইৰেক্টটো কিছুমান আহিব তো পঢ়িলে লছ নাযায় বুজিছা এতিয়া মইতো কুৱেশ্যন ছেট কৰা নাই আগত কেনেকুৱা টাইপ আহিছে বা আহিব পাৰে এক্সপেক্টেড জাষ্ট দি দিছোঁ তোমালোকে এইখিনি কুৱেশ্যন যোনে নিট ড্ৰপ দিছা প্ৰেক্টিছ কৰিছাই এইবোৰ সিহঁতৰ কাৰণে একো নহয় পানীয়ে হয় হোৱাট ইজ দ্য স্পেচ এৰাউণ্ড এ কাৰেণ্ট কেৰিং কণ্ডাক্টৰ ইন হুইচ ইটছ মেগনেটিক এফেক্ট কেন বি এক্সপিৰিয়েঞ্চ কল্ড এনচাৰ চি গিভ দ্য এছাইনমেণ্ট অফ মেগনেটিক ফিল্ড কি ক'ম আৰু টেছলা হোৱাট ইজ দ্য ফ'ৰ্চ এক্সাৰ্টেড বাই দ্য ষ্টেচনাৰী চাৰ্জ ৱেন ইট ইজ প্লেচড ইন এ মেগনেটিক ফিল্ড এতিয়া জাষ্ট 29 নম্বৰ অলপ টাইম লাগিব বাৰু ভিডিঅ'টো শেষ হোৱাতে 29 নম্বৰ এনচাৰ এ দেন 30 নম্বৰ চোৱা হোৱাট ইজ দ্য ৱৰ্ক ডান বাই মেগনেটিক ফিল্ড অন এ মুভিং চাৰ্জ পাৰ্টিকেল কি হ'ব মেক্সিমাম মিনিমাম ডিপেণ্ডছ অন দ্য ষ্ট্ৰেংথ অফ দ্য মেগনেটিক ফিল্ড জিৰ' এনচাৰ ডি জিৰ' চাইছা জিৰ'খিনি কুৱেশ্যন মই বহুত লৈ আহিলোঁ লাগ ভাল থাকিলে মিলিব পাৰিবা একো নাই লাহেকৈ কৈ দিছোঁ আকৌ 31 নম্বৰ দ্য নৰ্থ প'ল অফ এ মেগনেট ইজ ব্ৰট নিয়াৰ ষ্টেচনাৰী নেগেটিভলি চাৰ্জ কণ্ডাক্টৰ হোৱাট ইজ দ্য ফ'ৰ্চ এক্সপ্লেইন বাই ইট এট দ্য প'লছ এনচাৰ বি মিনিমাম আমাৰো এক্সাম চবেই গমে পাই আছা কাইলৈ বন্ধ আছে বুলি ছানডে এতিয়া ৰুমততো মানুহ আহিয়ে থাকে আমাৰ হাল্লা হৈ আছে ছাইডত 32 নম্বৰ আইডেণ্টিফাই দ্য কণ্ডিশ্যন আণ্ডাৰ হুইচ দ্য ফ'ৰ্চ এক্টিং অন এ চাৰ্জ মুভিং থ্ৰু ইউনিফৰ্ম মেগনেটিক ফিল্ড ইজ মিনিমাম 32 নম্বৰ এনচাৰ বি Then 33. Identify the condition under which the force acting on a charge moving through a uniform magnetic field is maximum. Answer A. Theta equal to 90 degree. The electric field line diverges from. কি হ'ব কোৱাচোন answer A. Positive charge. Important question হয় কিন্তু বহুত হালকে মে মাতলো 35. Two electric field lines. গমে পোৱা answer. Never intersect. Properties of electric field lines পঢ়ি যাবা. What is the dimension of electric flux? ৰাপ কৰিম নেকি কোৱা 36 না কমেণ্ট কৰিবা নকৰা কিছুমানে লাষ্ট পাই কমেণ্ট কৰি কিছুমান ইণ্ট্ৰভাৰ্ট ইমানে থাকিলে কমেণ্ট কৰোঁ 36 এ নম্বৰ 37 ইলেক্ট্ৰিক ফ্লাক্স উইল বি মেক্সিমাম ইফ দ্য এংগেল বিটুইন দ্য ফিল্ড লাইন্স এণ্ড দ্য এণ্ড দ্য এৰিয়া ভেক্টৰ ইজ যোনে যোনে শুই চাই আছে কি মস্তকৈ চাই আছে ব্ৰেইনত ফিট কৰা 37 নম্বৰ মোৰ ৰোল নম্বৰ হয় একো নাই চি নম্বৰ তাৰপিছত 38 which one of the following law explains the relation between the charge inside a surface then answer A জেএনবিত আছিলোঁ আগত তেতিয়া ৰোল নম্বৰ 38 আছিল এতিয়া এওত আছোঁ তেতিয়া 37 লাইফত 37 38 উপায় নাই পঢ়িব গাধা আছিলোঁ 39 নম্বৰ
If a charge is placed outside a closed surface flags due to the dead surge কিমান হ'ব? Answer D 0 2 0 চাইছা explanation দিয়া আছে চাই ল'বা 40 number which one is the correct expression of electric flux কি ক'ম আৰু এইটো কিছুমানৰ যদি মনত আছে নোটছ চাই ড্ৰপ দিছা 12 পইচা নোটছ চাই ক'ব পাৰিবা এইবোৰ যদি কাৰণ মেক্সিমামৰতো পঢ়া গেপ হৈ গৈছে নিটৰ পাছত মই জানো 90% ষ্টুডেণ্ট গেপ হৈ গৈছে অলপ চাউণ্ড আহিব পাৰে 41 number the electric sum of voltage around any closed part in a network is equal to 41 number answer C number 42 the basic laws for analyzing an electric circuit is 42 number answer C এক সেকেন্ড ৰবা জৰ্জ কোনোবা আহিছে উপায় নাই হোষ্টেলত থাকো কি ক'বা আৰু দৰ্জা লক কৰিব নোৱাৰে 43 নম্বৰ ডাইগ্ৰামেটিক বেষ্ট কুৱেশ্যন চোৱা কিমান নম্বৰ আছিল 42 পঢ়িছে চাগে ন 43 চ' এই আমাৰ তাত চিষ্টেম নাই ব্ৰেক লগোৱা বা পজ কৰিম মই ভিডিঅ' এডিটৰ নকৰোঁ 43 ফাইণ্ড দ্য আৰ ভেলু ফ্ৰম দ্য বিল' চাৰ্কিট কি ক'ম এনচাৰ এক্সপ্লেনেশ্যন দিয়া আছে চাই ল'বা KBL লগাবা ভল্টেজ ল KBL মানে কি KCL কিৰ্চফ ভল্টেজ ল চাবা এনচাৰ কি হ'ব ইয়াতে মই দি দিছোঁ বাৰু এনেকুৱা কুৱেশ্যন আহিব এনচাৰে চাৰ্কিউটৰ কুৱেশ্যন পাবা 3-4 বছৰটো আহিছে এনেকুৱা ইলেক্ট্ৰিক মানে ৰেজিষ্টেঞ্চ ওলাবৰ কাৰণে 44 নম্বৰ দ্য ইলেক্ট্ৰিক ফ্লাক্স ডেঞ্চিটি ইন ইলেক্ট্ৰিক ফিল্ড ইজ ৰেফাৰ্ড টু এছ এনচাৰ বি ৰেচিঅ' অফ ফ্লাক্স লাইন ক্ৰছিং দ্য পটেঞ্চিয়েল ডিফাৰেঞ্চ ইন এন অপেন চাৰ্কিউট এনেকুৱা টাইপ সঁচা এনেকৈ কুৱেশ্যন মিছ যাব কিছুমান কনচেপ্ট নাথাকিলে ভাবিব কি ইজি কুৱেশ্যন আহিছিল 1 লাইন টাইপ তথাপি পৰা নাই কি ক'ম আৰু যদি আমাৰ ভিডিঅ' চাইছা এগ্ৰি প্ৰেপ গাইডৰ দেন অফক'ৰ্ছ 45 নম্বৰ এনচাৰ পাৰিবা তুমি C নম্বৰ ইনফাইনিটি 46 নম্বৰ দ্য পটেঞ্চিয়েল টেকেন বিটুইন 2 পইণ্ট এক্সছ ৰেজিষ্টাৰ উইল বি নম্বৰ বি এইবোৰত বেছি কনচেপ্ট লগাব নাযাবা কিন্তু নহ'লে ফাঁচি যাবা কিছুমান থাকে উস্তাদি কৰে নিটৰ কিছুমান প্ৰিপেৰেশ্যন কৰে অলপ জ্ঞানী থাকে কিছুমান তো চিম্পল কুৱেশ্যনত মানে অলপ বেছিয়ে ভাবি লয় দেন মিষ্টেক কৰি দিয়ে চিম্পল কুৱেশ্যন মিষ্টেক নকৰিবা 140 প্লাছ টাৰ্গেট কৰা ভেটেনাৰীৰ কাৰণে 150 তো যাব মোৰ লাগি আছে কাট 47 the voltage at any point in an AC circuit will be answered B RMS voltage অলপ স্পীড কৈ আছোঁ নহ'লে ভিডিঅ' লেন্থি হৈ যায় আছে give the SI unit of resistivity answer C ohm meter তাৰপিছত SI unit of current density and a dimensional formula চাই ল'বা answer A 50 number what is the reciprocal of resistance of a material called resistance to reciprocal এইটো আৰু মই কি ক'ম আৰু answer A conductance ohm inverse আহিব 50 number question আহিব What is the number of electrons that constitutes a current of 1 ampere? 1 ampere? C number 6.25 10 to the power 18. First of the point, physics, chemistry, do that two question ahe. What is the sign of mobility? Mobility question बहुत important है. एटू आहिसे, एटू answer आहि question आहिसे. एबार नाहिले और की कम, नाहिले कम से पेपर easy आहिसे, but आगोत आहिसे. Easy है ये को. Mobility formula drip velocity by electric field लगाबा उलाई जाबा. যোনে যোনে ইউনিট ডাইমেনশ্যন ক্লিয়াৰ নাই ওৱান শ্বট চাই লোৱা ফিজিক্সৱালা নীট আড্ডা 24 যি চেনেল আছে চাই লোৱা য'ৰ পৰা ভালকৈ পঢ়া মই জাষ্ট আইডিয়া দি পঢ়াইছোঁ মোক আৰু কি ক'বা 52 নম্বৰ হুইচ অফ দ্য ফ্ল'য়িং ইজ দ্য কাৰেক্ট ষ্টেটমেণ্ট ৰিগাৰ্ডিং দ্য ইলেক্ট্ৰিক কেমিকেল চেল এনচাৰ এ জাষ্ট খেতি কৰা শিকাম তোমালোকক কেনেকৈ খেতি কৰিব লাগে ফিজিক্স পঢ়িয়ে খেতি কৰিবা 53 নম্বৰ হোৱাট ইজ দ্য ফেক্টৰ ডেট ইণ্টাৰনেল ৰেজিষ্টেঞ্চ ডাজ নট ডিপেণ্ড অন এনচাৰ এ Sorry, answer B. Temperature of the electrolyte upon depend nokore. The EMF of a cell depends upon concentration of the electrolyte. Hosa na misa koa. Etu question at koise hosa na misa. Moi hudisu tomaloko. Answer comment down kori 54 number. Answer A true hosa hoy. Nalage comment koribo. Time waste koribo nalage. Moyo koribo khoja nai. Which of the following device is the more accurate one for the measurement of the EMF? Answer D. Potentiometer. Batteries are generally connected in answer A series. আৰু প্লিজ এক্সামৰ কথা সুধি নাথাকিবা এক্সাম ডেট দি দিব কেইদিনত দি দিব আৰু চেণ্টাৰ চিলেকশ্যন আহিবও পাৰে এইবাৰ ডাইৰেক্ট অট'মেটিক ঘৰৰ ওচৰত দি দিব তোমালোকৰ ইন এ ডেছ চাৰ্কিউট এ টোটেল ৰেজিষ্টেঞ্চ গ্ৰেটাৰ দেন দ্য লাৰ্জেষ্ট ৰেজিষ্টেঞ্চ 57-58 কনচেপচুৱেল কুৱেশ্যন হয় কুৱেশ্যন নাহিলেও কনচেপ্টটো লৈ লোৱা এনচাৰ এ চোৱা কি কৈছে 57 নম্বৰ তোমাৰ series of first to 57 explanation চাই ল'বা যে in series circuit the total resistance is the sum of all the resistance গমে পোৱা R1 R2 plus R3 এনেকৈ কৰি ওলাম তাৰপিছত এইটো কি আছিল এনচাৰ বি পেৰাৰেল দেছ টোটেল ৰেজিষ্টেঞ্চ স্মলাৰ দেন কি ক'ম আৰু এইটো যদি পঢ়োতে কিছুমান কনফিউজ কৰা এইটোৱে
But any question ahe which is the most cost efficient connection? Answer is series. The 60 numbers are diagnostic based equivalent resistance ওলাব আহিছে answer মই কি কৈ দিম আৰু 20 ohm enter হৈছে এতিয়া তুমি কি ফৰ্মুলা লগাবা ইয়াতে কোৱা 3 20 ohm resistor parallel আছে resistance is measured across this terminal answer তোমাৰ answer is 6.67 ohm 61 number চোৱা calculate the total resistance between the points A and B simple আহিব explanation তুমি চাই ল'বা answer C হ'ব 1 ohm parallel আছে 2 ohm লগত give 2/3 ohm ঠিক আছে 1 ohm parallel then 3 or 4 so total resistance between plus কৰি লৈ ল'বা 62 number which of the flowing converts light energy to electric energy কি কম আৰু semiconductor পৰা question আহি গৈছে 6 number C number photodiode which of the flowing is operated in forward bias এনেকুৱা এটা question আহিব LED which of the flowing is used to voltage generator answer চাগে এইটো answer generator হ'ব আৰু কি 65 number the voltage at which forward bias current increases rapidly is called C number knee voltage the resistance of the semiconductor decreases in forward bias true or false সঁচা না মিছা wow বাক্য আগত এছাইনমেণ্টত আহিছিল না question কিবা question আহিছিল বাদ দিয়া 66 number answer A then 67 the current produced in reverse bias is called answer D leakage current the leakage current is measured in microamperes again or microampere চাইছা মনত আছে পঢ়িছিলোঁ আৰু ইনভেষ্ট কৰিছিলোঁ আমিও অলপ চলপ বাট কিছুমানে সুধি থাকে দাদা আপুনি কিমান ড্ৰপ দিছে ভাই 10 নম্বৰ ড্ৰপ চলি আছে এতিয়াও মিছা মাতিছোঁ আকৌ চিয়ৰ নাভাবিবা হুইচ ইজ এ নন চেণ্ট্ৰেল ফ'ৰ্চ বাচ্চা হয় আমি নিউক্লিয়াৰ ফ'ৰ্চ 23 year olds বাচ্চা for uranium nucleus how does it mass vary with volume explanation mass of nucleus nuclear density into volume আছে কৰি ল'বা answer A 71 number if the wavelength of an electromagnetic radiation is doubled what will happen to the energy answer so আকৌ মাতি আছে কি কম আৰু ওকিল আকৌ মাতি আছে 71 number C হোষ্টেলত থাকিলে এইটোৱে 72 number two metals A and B have a work function 4 electron volt and 10 electron volt respectively which metal has highest threshold answer A metal A explanation চাই ল'বা 73 number আৰু অলপ টাইম লাগিব বেছি টাইম নহয় এতিয়া চোৱা খোলা নাই কাৰণে দৰ্জাই মাৰি আছে ৰবা 1 মিনিট এটা ভিডিও 74 number 74 swa 73 give the unit of work function 73 number answer A kom haru 74 what happens to the wavelength of a photon after it collides with an electron answer 74A 75 why are alkali metal most suited as photosensitive material answer D 76 why does light travel as a wave options about due to small package called photons due to an electric field 76D just ray optics question আনিছোঁ মই ইম্পৰ্টেণ্ট এইখিনি কেনেকুৱা টাইপৰ আহিব পাৰে মই এক্সট্ৰাকৈ দিব আছিলোঁ বাট টাইম নাই তোমালোকে চাই ল'বা ৰে অপটিক্স আৰু ৱেভ অপটিক্স একেলগে আনিছোঁ the speed of light is maximum in answer D vacuum then number 2 a convex lens form is real inverted image পঢ়ি ল'বা এইটো ক্লাছ 10 টাইপৰ question এইবোৰ answer B the unit of power of a lens is diopter number 4 a concave mirror forms a partial image when the object is placed answer C between f and the pole or মানে focus or pole number 5 when light passes from air to glass it bends অলপ sound হৈ আছে background ignore মাৰা answer পঢ়ি থাকা লাগিলে mute কৰি দিবা তোমালোকে the focal length of a plane mirror is infinity time on as a video edit কৰি দিম কাট কৰি 7 number the total internal reflection can occur when light travels from water to air ফাৰ্ষ্ট ইলেক্ট্ৰষ্টিক পাৰ্টৰ question আছে এইখিনি YDSC ৰ question আছে ইয়াতে ৱেভ অপটিক্সৰ পৰা চাবা 8 number a prism debates right light due to refraction the lens used to correct hypermetropia is answer C convex a number option concave ওপৰত গৈছে চাবা 10 number an object is placed at the focus of a concave mirror the image formed is at D at infinity 11 number sorry আজি সেশনত অলপ ডিস্টারবেন্স হৈছে বাৰু কোন নাই ন্যাচারাল হয় একেবাৰে কোনো the angle of incidence at which total internal reflection occurs is called critical angle আজি মই ব্লু কালাৰ আনিছোঁ ইয়াতে কাৰণ ফেভাৰিট কালাৰ হয় ৰেড কালাৰ দি মই ইউজ কৰা নাই which color of light debates the most in a prism কি হ'ব কোৱা red green violet which mirror is used by dentist to examine teeth দাঁত খুলি হাঁহি দিয়া আৰু মিচিকাই হাঁহি থকা concave mirror
14 number, the image formed by plane mirror is partial and erect. The mirror selfie বহুতে লোৱা হয়, সেইটোৰ কি ইমেজ হয় কমেণ্ট ডাউন কৰিবচোন, আইফোনৱালা চব কমেণ্ট ডাউন কৰোঁ। 15 number, a ray of light falls perpendicularly on the surface separating two media, it will, so answer কি হ'ব 15 number, pass undeviated, D number. Then 16 number, so a ray of light parallel to principal axis of a concave mirror after reflection passes through the focus. 17 number, a convex mirror always form an image that is partially erect and diminished. When white light passes through a prism, the component that travels slowest is violet. Then 20 number, the critical angle for glass air interface, Hyderabad refracting index, direct question. Then 21 number, which from the following does not sense, does not as a not. When light enters from one medium to the frequency to sense নহয় মনত ৰাখিবা। The magnification produced by plane mirror কি হ'ব answer? এতিয়া যদি 0 কৈ দিয়া 0 কাৰেক্ট হ'ব না নাই? নহয় এইটো answer। 22 number 1 হয় দেখোন না হয় 1 sorry 22 number D 1 চাবা 0 চাই ইয়াতে 0 ক্লিক নকৰিবা বেজ্জতি হৈ যাব আৰু। 23 number, a prism causes dispersion of light because a number different options typing code গুচি গৈছে মোৰ। এতিয়া কি আছিল 23 number answer, different colors of different speeds. Focal length of concave mirror is taken as negative. ৰাতি 3টা বজাত যোৱাকালি এইটো ছেট কৰিছোঁ কুৱেশ্যন, আজি টাইম মিলাই এতিয়া ভিডিঅ' বনাই আছোঁ, অলপ পাছত আপলোড দি দিম বাৰু চাই ল'বা। The image formed by convex lens is partial and when the object is placed between F and optical center. Then wave optics জৰে পৰা পঢ়া চাবা কুৱেশ্যন মেক্সিমাম ছেমে, এইবোৰ কুৱেশ্যন থৰি মই বনাম কোনোবা নিজে বনাব, কিতাপত থাকে য'ত থাকে কালেক্ট, বাট আমি একেলগে কৰি দিওঁ, এইটোৱে তোমালোকৰ কম্পাইল কৰি কিনে। এতিয়া বায়' পাৰ্টৰ কিছুমান মই নিজে টাইপ কুৱেশ্যন কৰিছোঁ তোৰ অনুসাৰ নোটছৰ পৰা, তো ভাল ভাল কুৱেশ্যন আছে, যিহেতু প্ৰিপেৰেশ্যন কৰিছিলোঁ আমাৰ লাইক লাখ টকা হৈ গৈছে। ৱেব অপটিক্সৰ কুৱেশ্যন চোৱা, হুইচ অফ দ্য ফ্ল'য়িং ইজ এ মেকানিকেল ৱেভ, এনচাৰ চাউণ্ড, চিয়'ৰ শ্বৰ্ট কুৱেশ্যন আহিব। হুইচ কোৱান্টিটি ৰিমেইনছ কনষ্টেণ্ট ইন প্ৰপাগেশ্যন অফ ৱেভ ইন ইউনিফৰ্ম মিডিয়াম ফ্ৰিকুৱেঞ্চি, দ্য স্পীড অফ চাউণ্ড ইজ মেক্সিমাম ইজ ষ্টিল। মইতো আৰু বুজাব নোৱাৰিম যে এইটো কিহৰ কাৰণে কি হ'ল, বুজাব পাৰিম কিন্তু নপৰাও, নহ'লে চবেই খেতিয়ক হৈ যাব আৰু দেশত কি হ'ব আৰু। A wave has frequency 500 Hz and wavelength 0.66 meter. কি হ'ব answer? কৰি ল'বা, এক্সপ্লেনেশ্যন দিয়া আছে নেকি নাই ইয়াতে, লাগে যদি ক'বা হোৱাটছএপত দি দিম। 330 meter per second. The 5 number, time period of an wave is 0.5 second. What is frequency? 20 Hz. Transverse waves can travel through solid and surface of liquid. আৰু অলপ টাইম ৰখা, YDS এর ইম্পৰ্টেণ্ট কুৱেশ্যন, আধা ঘণ্টা হ'বই যায় আছে ভিডিঅ'টো, 22 minutes হ'ল, কাৰণ ইম্পৰ্টেণ্ট কুৱেশ্যন আছে ইয়াতে। দেন ইন এ লংগিটিউডিনেল ৱেভ দ্য পাৰ্টিকেলছ অফ এ মিডিয়াম, অলপ চাউণ্ড আহিব চোৱা, মোৰ ফেন লাইক নৰ্মেল ফেন অফ কৰি দিছোঁ, টেবুল ফেন লৈ লৈছোঁ তথাপি, ঠিক আছে অফ কৰি দিছোঁ, এতিয়া গৰম লাগিছে। 3 নম্বৰ, হুইচ অফ দ্য ফ্ল'য়িং ইজ নট এ কেৰেক্টাৰিষ্টিক অফ এ ৱেভ মোশ্যন, এনচাৰ চি, ট্ৰান্সপৰ্ট অফ মেটেৰিয়েল। দ্য চাইন অফ ৱেভ নাম্বাৰ ইজ কি কম পাৰ মিটাৰ, if the amplitude of a wave is doubled then energy become, এনেকুৱা টাইপ কুৱেশ্যন আহে ভাই বেহেন, গাৰ্জেন কোনোবা যদি চাই আছে নমস্কাৰ। Which one of the following is an example of a longitudinal wave, sound wave? Number C, what is the phase difference between 2 points separated by one full wavelength 2 pi saba. 13 number, in which medium the sound travel the slowest, এনেকুৱা কুৱেশ্যন আহে বেকম কি কম, ক্লাছ 6-7 পঢ়া কুৱেশ্যন আজিকালি সবে পায়। Which one of the following quantity does not change when a wave moves from one to another, frequency, এইটো কুৱেশ্যন ডাবল হ'ল চাগে। Which property of wave is related to pitch in sound, frequency, the displacement y of a wave is given by, what does is represent angular frequency, এইটো চাগে কুৱেশ্যন অলপ ইনকমপ্লিট আছে মোৰ লাগি আছে, ঠিক আছে মই পাছত হেৰি কৰি দিম চাবা। 16 number, the number of wavelengths per unit length is called, কি হ'ব answer comment down, wave number। 2 waves of a same amplitude and frequency traveling in opposite direction produce standing wave। মই ভাবিছোঁ লাইভত আহি এইটো কুৱেশ্যন প্ৰেক্টিছ কৰাম মই, বাট টাইমে নহ'ল। এ টিউনিং ফৰ ভাইব্ৰেটিং উইথ এ ফ্ৰিকুৱেঞ্চি, হাৰ্টছ দিয়া আছে চাই ল'বা, 1.33 মিটাৰ ওলাব, স্কিপ কৰিব পৰা নালাগে যদি নোৱাৰা, যোনটো নোৱাৰা বাদ দিয়া, জাষ্ট থিয়ৰী টাইপখিনি মুখস্থ মাৰিলে। ৰেক্টিফিকেশ্যন ব্ৰেইনত ছেট কৰা, ডপলাৰ এফেক্ট, এক্সপ্লেইন দ্য চেঞ্জ, কি হ'ব এনচাৰ কোৱা, মানে স্পীড অফ ৱেভ, ডাইৰেকশ্যন অফ ৱেভ, এম্প্লিটিউড অফ ৱেভ, ফ্ৰিকুৱেঞ্চি অফ এইটো। YDS এর ইম্পৰ্টেণ্ট কুৱেশ্যন কেনেকুৱা টাইপ আহে ৱেভ অপটিক্স, মেক্সিমামে ভয় খাই যোৱা, কিয় ভয় খাবা, ভয় নাখাবা, টাইগাৰ আহি আছে, টাইগাৰ নহয়। ইন YDSC, if the slit separation is doubled, what happens to the fringe width, এনেকুৱা টাইপ কুৱেশ্যন আহিব, হাফ।
মনত ৰাখা, জাষ্ট মনত ৰাখা, হাফ হৈ যাব। Two slits are separated by দিয়া আছে what is the wavelength of the wave 500 nanometer. In YDSC the screen is moved further away the fringe width answer increases. Fringe width কি হ'ব যদি স্ক্ৰীনটো তুমি আৰু দূৰত দি দিয়া চাবা এইখিনি ফৰ্মুলাখিনি ডাবল ডি কি কয় স্মল ডি কেপিটেল ডি ফৰ্মুলা তাৰপিছত ইন YDSC the light used in change from red to violet decrease হয় fringe width এইটো মনত ৰাখিবা Two slits are 0.2 millimeter apart and the screen is 1 meter away. The wavelength of light is 6 nanometer. Answer 3. In YDSC, the slit separation and screen distance are both doubled. The fringe weight becomes unchanged. Because both are doubled, their ratio remains same. 7 number, if the slit weight is increased in YDSC, young double slit experiment কি হৈছে slit weight to তোমাৰ increase কৰিছে গৰম লাগি গৈছে উপায় নাই পঢ়িব লাগিব নিজে পঢ়ি লোৱা হে ভগৱান 7 number brightness of fringes increase last question 8 number আনিছো in YDSC for a given fringe width if the wavelength of light is doubled the slit separation must be মই ভাবিছোঁ এইটো ৰাব নকৰোঁ এনচাৰ কৰিবা চাও 8 number কোনে চাইছা YDSC মই চাব খোজোঁ এনচাৰ দেখাই যায় আছে তলে কিছুমানে চাই আছে চাগে ডাবল চাইছা যোনে যোনে পইচা ভালেই মোৰ লগত কমপ্লিট কৰিছা যদি আজি যেতিয়াই কৰা এনেকুৱা কুৱেশ্যন যদি আৰু লাগে আমাৰ PIQ ল'ব পৰা 149 জাষ্ট লৈ আছোঁ বেছি নহয় গুটকা বিৰি শিকৰ এইবোৰৰ পইচা ইয়াতে দি দিব পৰা যোনে যোনে খাই আছা ছোৱালীবোৰ মমৰ পইচাখিনি মোক দি দিব পৰা আমাৰ গ্ৰুপত জ্যোতিৰাজ আছে মই আছোঁ ৱাকিল খান বিকাশ উপাধ্য মিতুল ৰবা স্ক্ৰীনশ্বট কেনেকৈ ল'বা PIQ ইয়াতে মানে পে' কৰি কিনে আমাক স্ক্ৰীনশ্বট দিলে হ'ব বা কিবা যদি লাগে মেইনলি আমি গাইডেন্স প্ৰভাইড কৰি আছিলোঁ ইমানেই এতিয়া মই অলপ ষ্টপ কৰিছোঁ এনেই ডাউট ছলভিং কৰিয়ে আছোঁ যিয়ে হওক কাউন্সেলিঙৰ পাছত আৰু লাগি দিম ভালকৈ তোমালোকে এইকেইদিন পঢ়া ভিডিঅ'টো লেন্দি হ'ল আৰু এবাৰ ধন্যবাদ জনাইছোঁ যোনে পঢ়িছা কাইলৈ এক্সামৰ কাৰণে অল দ্য বেষ্ট AUCটো যোনে দিবা সিহঁতৰ কাৰণে আগতে অল দ্য বেষ্ট ফ্ৰম এগ্ৰি প্ৰেপ গাইড টিম আমি জাষ্ট নতুনকৈ এটা ইউটিউব চেনেল এইটো ষ্টাৰ্ট কৰিছোঁ তো তোমালোকে বহুত ছাপৰ্ট কৰিছা থেংক ইউ এভৰিৱান তো কি ক'ম আৰু আজিলৈকে ইমানেই তো খেতি বাতি গৰুৰ ডাক্তৰ যি হ'ব খোজা এইখিনি পঢ়া ভালকৈ আৰামছে হৈ যাব পাৰিবা ঠিক আছে ধন্যবাদ